নিজের বাড়িতে ইহঁতৰ ভাল পোৱা বহুত দিনৰ পৰাই মাক দেউতাকো গম পায়, ইহঁতৰ গম পাই কিনে প্ৰেচাৰ দিয়েছে, সিহঁতে নিদিয়ে ছোৱালীজনীক মাৰধৰ কৰে বোলে, ঘৰৰ পৰাই আমাৰ ঘৰত দিবা যায়, কিন্তু বয়স হোৱা নাই, আইনমতেতো আমি আনিব নোৱাৰোঁ, ল'ৰাৰো বয়স হোৱা নাই, ছোৱালীৰো বয়স হোৱা নাই, আমাৰ ঘৰৰ পৰা কোৱাই গৈছে যদি বয়স হয় আমি আনিম, ল'ৰা আনব, আৰু ছোৱালী আৰু ল'ৰাৰ মাজত একো হেৰি নাছিল, সিহঁতৰ ভাল পোৱা ঠিকেই আছিল, ঘৰৰ মানুহ মুঠতে আইতা কাবাক বা ঘৰৰ সিহঁত মাকে ইমান প্ৰেচাৰ দিছে, সেই ল'ৰাটোক সিহঁতে একদম সদায় মাতে, সি কাম কৰিব গৈছিল গুৱাহাটীত, আজি 4-5 দিন বা 1 সপ্তাহ এনেকুৱা হৈছে সি কাম কৰিবলৈ গৈছিল, তাৰে পৰা ঘৰত কয় ল'ৰাটোক মাত, আমি আমাৰ আপীক চমজাই দিওঁ, আমাৰ আপীক চমজাই দিওঁ, তোমাৰ আমি আমাৰ আপীক ৰাখিব নোৱাৰোঁ, যদি ভাল পাইছে আনক, আমি সিয়াত তাতে নেদো নহয়, যদি আহিব খুজিছে তথাপিতো আনক, সেনেকে সেনেকে প্ৰেচাৰ দে, সেনেকেই ইয়াক মাতি আনলে কি জানি বুদ্ধি কৰি, আমাৰ লগত বুধবাৰেহে কথা হৈছিল, তাৰপিছত আৰু কথা হোৱা নাই, ছোৱালীৰ পৰিয়ালৰ কাৰণে এনেকুৱা ঘটনা হ'ল, আমাৰ মতে পৰিয়ালৰ মতে সিহঁতে তাৰমানে ছোৱালীজনীক টৰ্চাৰ কৰি থকা বুলি আমি গম পাওঁ, আমি বয়স ঘনাই আমি সেইমতে একো কৰিব নোৱাৰোঁ না, হ'লেও আমি বুজাইছিলোঁ ইয়াক যে বয়স হওক, বয়স হ'লে কি কৰিব পৰা যায়, গাঁৱৰ মানুহ কি কৰে বা আইনে যি কৰে সেইটোৱেই হ'ব, ধৈৰ্য ধৰ দুই ভাল পাইছ আছে, ভাল পোৱাতে ক'ব পৰাত নাই, দুৱে থাক ভালকে থাক, কিন্তু ঘৰৰ মানুহে সিহঁতৰ এনেকুৱা কি প্ৰেচাৰ দিলাক, সিয়াক গুৱাহাটীৰ পৰাই মাতি আনলাক, নহ'লে আঁচলি নহয়, সি মোক ফোন নকৰিছিল আগতে, বুধবাৰে ফোন কৰিছিল যে মই ক'লো কি কৰি আছে হে বাবু, সি কৈ আছে মই ভাত বনাই আছো দে ভাই, ভালকে কাম কৰবি, হ'ব দে, মই মিছত সি 1 তাৰিখৰ পৰাই কামত জইন কৰব, হ'ব দে ভালকে থাক, এনেকেই আছে, কিন্তু বৃহস্পতিবাৰে কেতিয়া নোহোৱা হৈছে আমি গমেই নাপাওঁ, আপীৰ ঘৰৰ পৰাই বোলে ক'ব আহিছে যে আমাৰ আপীটো নাই, তাৰপিছতে আমাৰ ঘৰৰ মানুহ ফোন মাৰে, ইয়াৰ মোবাইল চুইচ অফ চুইচ অফ চুইচ অফ, চাৰা ৰাতি আমি ফোন কৰিছোঁ পোৱা নাই, 3:45 মানত সি বোলে ষ্টেটাছ লগাইছে, এনেকে তাৰমানে দুইফালে ৰচি থকা আৰু দুয়োৰে ফটো, সেনেকে ষ্টেটাছ লগাইছে, লেখছি যে আমাৰ সম্পৰ্কটো ঘৰত মানি নলওঁ তহঁতে, গুড বাই এনেকে কিবা কিবি লেখছি, লেখাৰ পিছত ইয়াক ফোন মাৰছো মই, পিছত ষ্টেটাছ চাই কিনে মই 4:30-ত ফোন মাৰছো ইয়াক, ফোন ৰিং কৰি আছে সি ৰিচিভ কৰা নাই, মেছেজো যাই আছে কিন্তু ইয়াকো ৰিপ্লাই নাই, পিছত এনেকে আমি বিচৰা বিচৰি কৰি আছো, ইফালে বিচাৰি গৈছো কিন্তু ইয়াক নাপালো আমি, কিন্তু ছোৱালীৰ ঘৰৰ মানুহৰ একো হেৰি নাই যে বিচাৰি আহিব লাগিব, এইগিলা কাৰণে একো কৰা নাই ইয়াতে, আৰু বহুত দিনৰ পৰা কৈ আছে তোমাৰ ল'ৰাক চাই ল'ম আমি, ইয়াক যি কৰিব নালাগে কৰি, এনেকেও প্ৰেচাৰ দিয়েছিল, এনেকে এনেকে কালি কমেও 10:30-লৈকে ৰাতিপুৱা মোবাইল ইয়াৰ কণী আছে, ফোন মাৰি আছো সি লোকেশ্যনো দিছে কাৰোবাৰ কাৰোবাৰ তাত, ছোৱালীৰ দাইদেউকৰ তাতে লোকেশ্যন দিছে, ছোৱালীৰ দাইদেউকে তেতিয়াহ'লে ৰাতিয়ে কথাটো জনাই দিব লাগে নে নাই, আৰু কিবা গাঁৱত বিচাৰ হৈছিল, গাঁৱত থানাত আহিছিল মা দেউতাহঁতে, কিন্তু থানাত কেছ নল্লাক যে গাঁৱত আলোচনা কৰি কিনে আপোনালোকে তাৰপিছত কিবা এটা সিদ্ধান্ত ল'ব, গাঁৱৰ মানুহ কি ক'ব যে বিচাৰ বিচাৰ বিচাৰি কৰি ভাল, এনেকুৱা হিচাপতে এটা আলোচনা হৈছিল, বিশেষকৈ ভবা নাই বোলে, তাৰপিছত